মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ সপ্তম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ 4 নম্বৰ অধ্যায় সৰল সমীকৰণ নামৰ যিটো অধ্যায় আছে সেই অধ্যায়টিৰ অনুশীলনী 4.2 অংকবোৰ লৈ আহিছোঁ আৰু আজিৰ ভিডিঅ'ত আমি অনুশীলনী 4.2 2 নম্বৰৰ পৰা কৰিম। ইয়াৰ আগৰ ভিডিঅ'ত 1 নম্বৰ অংকখিনি কৰা হৈছে। যিসকল ছাত্ৰ ছাত্ৰী নাই চোৱা বা 1 নম্বৰ অংকবোৰ কৰিব পৰা নাইকিয়া তোমালোকে আগৰ ভিডিঅ'টো চাই ল'বা। এই ভিডিঅ'ৰ ডেচক্ৰিপশ্যন বক্সত আগৰ ভিডিঅ'টিৰ লিংক দিয়া আছে আৰু লগতে 4.1ৰ ভিডিঅ'সমূহৰ লিংকো আছে। তোমালোকৰ কিবা অসুবিধা থাকিলে ভিডিঅ'বোৰ চাব পাৰা। লগতে 4.3 ভিডিঅ'বোৰ লিংকো ইয়াত আছে। এতিয়া তোমালোকে 2 নম্বৰ প্ৰশ্নটো চোৱা। চলকটো পৃথক কৰিবলৈ ব্যৱহাৰ কৰিবলগীয়া স্তৰবোৰ লিখা আৰু সমীকৰণটো সমাধান কৰা। তাৰমানে এই সমীকৰণটোত যিটো চলক আছে সেই চলকটো পৃথক কৰিবলৈ আমি কি স্তৰ ব্যৱহাৰ কৰিম সেই স্তৰটো উল্লেখ কৰি সমীকৰণটো ইয়াত সমাধান কৰিবলৈ দিছে। এইটো তোমালোকে এইধৰণে কৰিবা। তোমালোকৰ সমীকৰণটো আছে 1 নম্বৰত 4x + 5 = 45। আমি প্ৰথমে কি কৰিম জানানে? আমি প্ৰথমে এই 5টো আঁতৰাবলৈ চেষ্টা কৰিম প্ৰথম স্তৰত। গতিকে এই 5টো নাইকিয়া হ'বলৈ হ'লে আমি কি কৰিব লাগিব জানানে? এই বাওঁপক্ষত মানে 4x + 5 যি আছে এই বাওঁপক্ষৰ পৰা আমি এটা 5 মাইনাছ কৰিব লাগিব, -5 কৰিব লাগিব। তেতিয়া কি হ'ব, এই 5টো নোহোৱা হৈ যাব, নহয়নে? যেতিয়া আমি -5 দিম 5 - 5 জিৰ' হৈ যাব, অৰ্থাৎ এই 5টো নোহোৱা হ'ব। গতিকে এই 5টো নোহোৱা কৰিবলৈ আমি বাওঁপক্ষত কি কৰিছোঁ, 5 মাইনাছ কৰিছোঁ। একেদৰে সোঁপক্ষটো আমি কি কৰিব লাগিব, এই -5টো দিব লাগিব। তাৰমানে এই -5টো আমি দুয়োপক্ষতে উভয় পক্ষতে দিব লাগিব, তেতিয়া এই সমীকৰণটোৰ সমতাটো ৰক্ষা হ'ব। আমি ইয়াত ব্ৰেকেটত লিখিব পাৰোঁ যে উভয় পক্ষৰ পৰা 5 বিয়োগ কৰি পাওঁ। এইধৰণে লিখি দিবা, 5 বিয়োগ কৰি পাওঁ। উভয় পক্ষ মানে দুয়োটা পক্ষ, আমাৰ বাওঁপক্ষ আৰু সোঁপক্ষ দুয়োটা উভয় পক্ষৰ পৰা আমি কি কৰিছোঁ, 5 বিয়োগ কৰিছোঁ। এতিয়া আমি কি পাম যে 4x আৰু এইটো 0 হৈ যাব, 5 গ'লে 0, গতিকে নিলিখোঁ আৰু ইকুৱেল 45 আৰু 5 গ'লে হ'ব আমাৰ 40। এতিয়া এই চলকটো অকলশৰীয়া কৰিবৰ কাৰণে আমি কি কৰিব লাগিব জানানে? আমি উভয় পক্ষক 4ৰে হৰণ কৰিব লাগিব। যদি আমি 4x যি আছে 4x যদি 4ৰে আমি হৰণ কৰোঁ তেতিয়া এই 4 কেঞ্চেল হৈ x অকলশৰীয়া হ'ব। গতিকে যেনেকৈ আমি এই 5টো -5 বাওঁপক্ষত দিছিলোঁ, সোঁপক্ষটো আমি যেনেকৈ দিব লাগে তেনেকৈ আমি 4টো বাওঁপক্ষত অকল হৰণ কৰিলে নহ'ব, আমি সোঁপক্ষটো আমি 4ৰে হৰণ কৰিব লাগিব। চ' ইয়াত আমি কি লিখিম যে উভয় পক্ষক 4ৰে বা 4ৰে হৰণ কৰি পাওঁ, বা হৰণ কৰি লিখিলেও হয়, হৰণ কৰি। চ' এইটো 4 কেঞ্চেল হৈ গ'ল, 4×4 আৰু 4×10 = 40। চ' আমি কি পালোঁ, x = আমি পালোঁ 10। আৰু এইটোৱে হৈছে নিৰ্ণয় সমাধান। এতেকে লিখি দিবা যে নিৰ্ণয় সমাধান x = 10। চ' এইধৰণে আমি কি কৰিব লাগিব, স্তৰবোৰ উল্লেখ কৰি আমি সমীকৰণটো সমাধান কৰি লিখাব লাগিব। এতিয়া 2 নম্বৰটো চোৱা। 2 নম্বৰ সমীকৰণটো দিয়া আছে তোমালোকৰ 3x - 7 = 11। এতিয়া প্ৰথমে আমি কি কৰিম, এই -7টো নাইকিয়া কৰিম। এই -7টো নাইকিয়া কৰিবলৈ হ'লে আমি ইয়াত +7 এটা দিব লাগিব। যেনেকৈ আমাৰ ইয়াত +5 আছিল, +5টো নাইকিয়া কৰিবলৈ আমি কি দিলোঁ, -5। যদি ইয়াত প্লাছ থাকে তেন্তে মাইনাছ দিব লাগিব। এতিয়া -7 আছে গতিকে আমি +7 দিব লাগিব। চ' 3x - 7 এইটো লিখিলোঁ, তাৰ লগত আমি +7 এটা দিলোঁ বাওঁপক্ষত। আমি সোঁপক্ষটো কি কৰিব লাগিব, এই +7টো দিব লাগিব। আৰু ব্ৰেকেটত আমি কি লিখিম যে উভয় পক্ষক হাতেৰে যোগ কৰি। চ' এইটো -7 + 7 এইটো 0 হৈ যাব। আমাৰ থাকিব কি, 3x = 11, হাতে কিমান হ'ব আমাৰ 18। এইবাৰ আমি কি কৰিম, এই 3টো নাইকিয়া কৰিম, হয়নে? 3টো ইয়াত পূৰণ হৈ আছে গতিকে আমি এটা 3ৰে যদি হৰণ কৰোঁ তেতিয়া এই 3টো নাইকিয়া হৈ যাব। চ' 3x আছে, ইয়াত আমি 3ৰে হৰণ কৰিম। যেনেকৈ ইয়াত আমাৰ
4x আছিল 4 এ হন কইলে 4 4 ক্যানসেল হলে x টো কল হৈয়া হবো ঠিক তেনে ধৰণে এটো ট্রাইসেক্স আছিল গৰি 3 ৰে যদি হন কৰো 3 3 ক্যানসেল হলে x টো অকল হৈয়া যাব সো আমি অকল বাও পক্ষ দিলে নহব আমি এই 3 টো হো পক্ষটো আমি দিহো লাগিব আৰু আমি ব্ৰেকেটৰ লিখিম যে উভয় পক্ষক 3 ৰে হৰণ কৰি हरण करे अनेक के लिखी बात आपसे three three cancel हो हमारे ठकेल की x हमारे a x ठकेल x equal हमारे की होगा तीन ये आमी जरे उठ्रा काटू तीन इस फर्गन उठ्रा six और ये तो है से निर्णय समाधान अनेक के लिखी बात जे निर्णय समाधान x equal six आखा कोई सु तुम्हारे के बुझी पैसा এবার 3 নম্বর সমীকরণটো সোয়া তোমালকৰ 3 নম্বর সমীকরণ দিয়া আছে 2x / 3 + 5 = 7 এতিয়া আমি প্ৰথমে কি কৰিম এই 5 টো নাইকিয়া কৰিম + 5 টো নাইকিয়া কৰিবলৈ হলে আমি কি কৰিব লাগিব - 5 এটা দিব লাগিব নহয়নে সো 2x / 3 লিখা তাৰপিছত এই + 5 লিখিবা ইয়াৰ লগত আমি লিখিম - 5 আৰু এই সমান চিহ্ন দিয়া এফালে 7 আছে - 5 টো আমি বাও পক্ষত দিছো আমি হো পক্ষটো - 5 দিব লাগিব আৰু ব্ৰেকেটত লিখি দিবা যে উভয় উভয় পক্ষৰ পৰা 5 বিয়োগ কৰি আমি 5 বিয়োগ কৰিছো 5 বিয়োগ কৰি এনেকে লিখি দিবা তো আমাৰ ইয়াত এই + 5 - 5 এটো 0 হৈ গ'ল এটো আমাৰ না থাকিব তোমালোকে এনে কাটি দিব পাৰা বা এনেকে থলেও হ'ব তাৰ পিছত আমাৰ কি থাকিল 2x / 3 ইকুৱেল আমাৰ হাতৰ পৰা 5 গলে হ'ব 2 তাৰপিছত কি কৰিবা এই তলত থকা 3 টো আমি নাইকিয়া কৰিম 3 টো ইয়াত আমাৰ হৰণ হৈ আছে আমি হৰণ হৈ থাকিলে আমি পূৰণ এটা দিব লাগিব 3 যেনেকৈ আমাৰ ইয়াত যোগ হৈ থাকিলে আমি বিয়োগ দিব লাগে + 5 হৈ আছিল - 5 দিলো যোগ হলে বিয়োগ দিবা বিয়োগ হলে যোগ হৰণ হলে পূৰণ আৰু পূৰণ হলে হৰণ সো এই 3 টো নাইকিয়া কৰিবৰ কাৰণে যেহেতু ইয়াত 3 হৰণ হৈ আছে গতিকে আমি এটা 3 পূৰণ কৰিম ইয়াৰ লগত সো 2x / 3 আমি ইনটু 3 দিম তেতিয়া এই 3 3 কেনসেল হলে মানে আমাৰ এই 3 টো নাইকিয়া হৈ যাব সো ইকুয়াল যেহেতু আমি বাও পক্ষত 3 পূৰণ কৰিছো গতিকে হো পক্ষৰ লগতো আমি এটা 3 পূৰণ কৰিব লাগিব আৰু আমি ব্ৰেকেটত লিখিব লাগিব আমি ইয়াত কি কৰিছো 3 পূৰণ কৰিছো উভয় পক্ষত নহয়নে গতিকে ব্ৰেকেটত লিখিবা যে উভয় পক্ষক 3 ৰে পূৰণ কৰি সো আমাৰ 3 3 কেনসেল হৈ গ'ল আমাৰ ইয়াত থাকিল 2x আৰু এফালে থাকিল আমাৰ 2 3 গুণ 6 পালো তাৰ পিছত এতিয়া আমি এই x টো অকলহৰিয়া কৰিবলৈ কাৰণে যেহেতু ইয়াত 2 x ৰ হতে পূৰণ হৈ আছে গতিকে আমি ইয়াত এই 2 টো অতৰাবৰ কাৰণে আমি ইয়াত হৰণ কৰিব লাগিব সো 2x / 2 2 এৰে যদি হৰণ কৰিম এই 2 2 কটা কটি গলে মানে x টো অকলহৰিয়া হৈ যাব যেহেতু বাও পক্ষত অকল দিলে নহব হো পক্ষত দিব লাগিব সো 6 / 2 সো 2 এৰে আমি উভয় পক্ষ হৰণ কৰিছো ব্ৰেকেটত লিখি দিবা যে উভয় পক্ষক 2 এৰে হৰণ কৰি আমাৰ এই 2 2 কেনসেল হৈ গ'ল আমাৰ থাকিল এফালে x আৰু এফালে 2 এৰে 6 কাটা 2 3 গুণ 6 সো 3 সো এটাকে নিৰ্ণয় সমাধান 3 নিৰ্ণয় সমাধান x = 3 আশা কৰিছো বুজি পাইছা তোমালোকে কৰবাত কিবা অসুবিধা পালে মোক কমেন্ট কৰি জনাবা এবাৰ নম্বৰ 4 টো চোৱা 4y by 3 minus 7 equal 5. এটো পাৰিবা তোমালকে 3 নম্বৰটোৰ দৰে একেই আমাৰ এই minus 7 টো নাইকিয়া কৰিবৰ কাৰণে আমি কি কৰিব লাগিব plus 7 দিব লাগিব নহয়নে সো লিখা 4y by 3 তাৰছে এই minus 7 এতিয়া আমি plus 7 গতিকে আমাৰ হো পক্ষটো কি কৰিব লাগিব plus 7 দিব লাগিব আৰু ব্ৰেকেটত লিখিম যে উভয় পক্ষক হাতেৰে যোগ কৰি যেহেতু আমি উভয় পক্ষত 7 প্লাস কৰিছো গতিকে সেইভাবে এইটো কথা লিখিলো - 7 প্লাস 7 0 হ'ব বা এনেকে তোমালোকে কাটি দিব পাৰা সো আমাৰ থাকিল 4y / 3 ইকুৱেল টু 5 হাতে হ'ব আমাৰ 12 তাৰপিছত এই তলৰ 3 টো নাইকিয়া কৰিবৰ কাৰণে 3 টো যেহেতু হৰণ হৈ আছে আমি পূৰণ 3 এটা দিব লাগিব সো 4y / 3 ইনটু 3 যদি দিও আমাৰ কি কৰিব লাগিব হো পক্ষটো ইনটু 3 দিব লাগিব আৰু ব্ৰেকেটত লিখিম যে উভয় পক্ষ 3 ৰে পূৰণ কৰি
আমার 3 ক্যানসেল হয়ে গেল আমার থাকিল 4y আর এফালে যদি আমি পূরণ করল 12 তিনি গুণ কিমান হব 36 এটা এই 4 টু নাইকিয়া করবর কারণে 4 টু যেহেতু পূরণ হয়ে আছে আমি 4 এটা হরণ করব লাগিব যদি আমি 4 এর হরণ করো উভয়পক্ষ 36/4 আমি উভয়পক্ষতে দিব লাগিব ইয়াত ব্র্যাকেটে লিখে দিবা যে উভয় পক্ষ 4 এর হরণ করি এতিয়া আমাৰ কি হ'ব এই 4 4 ক্যানসেল হৈ গ'ল আৰু 6 9 গুণ কিমান হয় 36 তো এটাকে আমি y ইকুৱেল কিমান পালো 9 এটাকে তোমালকে লিখি দিবা যে নির্ণয় সমাধান নির্ণয় সমাধান কমা y ইকুৱেল 9 সো আশা কৰিছো তোমালকে বুজি পালা এখিনি মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি ভিডিওটো মানে আছিল ভিডিওটো কেনে পালা ভাল লাগিলে লাইক এটা কৰি দিয়া শেয়ার কৰা তোমালোকৰ বন্ধু-বান্ধৱীৰ মাজত যাতে তেওঁলোকে ভিডিওটো পায় আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছে তেন্তে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিও পাই থাকা আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা যেতিয়া এই চেনেলটো তোমালোকৰ সকলো বিষয়ৰ ভিডিও নিয়মীয়াকৈ আগবঢ়াই থকা হয় আৰু মোৰ চেনেলটোৰ প্লেলিষ্ট ছেকচন তোমালোকে চেক কৰি চাব পাৰা মোৰ চেনেলটোৰ প্লেলিষ্ট ছেকচনত তোমালোকৰ বেলেগ বেলেগ বিষয়ৰ প্লেলিষ্ট ধুনীয়াকৈ কৰা হৈছে তোমালোকে নিৰ্দিষ্ট বিষয়ৰ প্লেলিষ্টত গৈ সেই বিষয়ৰ নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চাই তাৰ পৰা আয়ত্ত কৰি ল'ব পাৰিবা ক'ৰবাত কিবা অসুবিধা পালে মোক কমেণ্ট কৰি জনাবা ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ